সাবস্ক্রাইব কৰক জনটেক চেনেলক আৰু লেটেষ্ট টেকনলজি ৰিলেটেড ভিডিঅ' চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই জনে মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক ক'ম যে IOCL Digboi নাৰ্ছিং এডমিশ্যন 2021 B.Sc নাৰ্ছিং এণ্ড GNM কৰ্ছ। আপোনালোকে IOCL Digboi নাৰ্ছিঙত এডমিশ্যন কেনেকৈ ল'ব আৰু আপোনালোকৰ ফৰ্ম ফিল আপ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব আৰু আপোনালোকৰ এক্সাম কেতিয়া হ'ব সকলো বিষয়ে আপোনালোকক আজি এই ভিডিঅ'টোত মই আলোচনা কৰিম। আৰু আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে দেন যেতিয়া নামৰ কাষৰ ৰং আছে বুলি ক্লিক কৰি আপোনালোকে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি থওক, আগলৈ এনেকুৱা ধৰণৰ নটিফিকেশ্যনবোৰ পাই থাকিব লাগিব। বোলক ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো মই আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, IOCL Digboi নাৰ্ছিং এডমিশ্যন 2021 এইখিনি আপোনালোকে দেখিব পাইছে। B.Sc নাৰ্ছিং GNM কৰ্ছ, এইটো GNM কৰ্ছ হয়। আপোনালোকে যদি ছায়েন্সত পঢ়িছে দেন এইটো কৰ্ছ কৰিব পাৰিব যিহেতু এইটো B.Sc নাৰ্ছিং হয়। এইটো যিসকলে হাই ছেকেণ্ডেৰী এইবাৰ ছায়েন্সত পাছ কৰিলে তেওঁলোকে এইটোত এপ্লাই কৰিব পাৰিব। B.Sc নাৰ্ছিং এণ্ড GNM কৰ্ছ Digboi IOCL যিটো ওলাইছে অইল ইণ্ডিয়া কৰ্পৰেশ্যন লিমিটেড, আপোনালোকে অইল ইণ্ডিয়া কৰ্পৰেশ্যন লিমিটেডৰ আণ্ডাৰত আপোনালোকে GNM কৰ্ছটো কৰিব পাৰিব। এইটো IOCLয়ে সুবিধা দিছে। চ' ফ্ৰেণ্ডছ, ইয়াৰ কাৰণে আপোনালোকৰ কিছুমান ইলিজিবিলিটি আছে, সেইখিনি আপোনালোকক বুজাই দিওঁ। IOCLয়ে প্ৰথমে কি কৈছে যে আপোনালোকক কৈছে যে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড হেজ ৰিলিজ দ্য অফিচিয়েল IOCL নাৰ্ছিং এডমিশ্যন 2021 ফৰ এডমিশ্যন B.Sc নাৰ্ছিং কৰ্ছ এট আসাম অয়েল কলেজ অফ নার্সিং GNM কোর্স এট আসাম অয়েল স্কুল নার্সিং IOCL AOD Digboi। তার মানে ইয়াত কৈছে আপনালোকর জি হকল স্টুডেন্ট আছে যে B.Sc নার্সিং কোর্স করবে বিচাৰে তেওলোকে অয়েল ইন্ডিয়া কর্পোরেশন ইন্ডিয়ান অয়েল কর্পোরেশন লিমিটেড আপনালোকে তাত এপ্লাই কৰি এটা এক্সাম ক্লিয়ার কৰি পেলাই আপনালোকে B.Sc নার্সিং কৰিব পাৰে। সো ফ্রেন্ডস, আপনালোকক মই বুজাই দিওঁ IOCL Digboi B.Sc নার্সিং এডমিশন ডিটেইলস। আপনালোকক এইখিনি মই ডিটেইলস খিনি বুজাই দিওঁ। আপোনালোকৰ যিটো কৰ্ছ সেইটো কৰ্ছ নাম কৰ্ছৰ নামটো হ'ল এইটো B.Sc নাৰ্ছিং এণ্ড জেনেৰেল নাৰ্ছিং এণ্ড মিড ৱেফেৰী কৰ্ছ GNM কৰ্ছ। তাৰ মানে আপোনালোকক এইটো IOCLয়ে প্ৰভাইড কৰিছে B.Sc নাৰ্ছিং পঢ়াৰ সুবিধা। সকলোখিনি খৰচ যিমান যি পৰিব সেইখিনি সকলোবোৰ আপোনালোকে নিজে দিব নালাগে, নিজে ফ্ৰেণ্ডছ দিব নালাগে। এইখিনি খৰচ IOCLৰ পৰা আপোনালোকক দিয়া হ'ব, অইল ইণ্ডিয়া লিমিটেডৰ ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ পৰা দিয়া হ'ব। তাৰপিছত ফ্ৰেণ্ডছ কৈ আছোঁ যে একাডেমিক ছিজন, আপোনালোকৰ একাডেমিক ছিজনটো 2021ৰ পৰা 2022 আপোনালোকৰ যিটো ছিজন হ'ব। তাৰপিছত ইয়াত দিছে যে আপোনালোকৰ নেম অফ দ্য ইনষ্টিটিউট আসাম অইল কলেজ অফ নাৰ্ছিং এণ্ড আসাম অইল স্কুল অফ নাৰ্ছিং। আপোনালোকৰ ইনষ্টিটিউটখনৰ নাম কি হ'ব ফ্ৰেণ্ডছ? আপোনালোকৰ ইনষ্টিটিউটখনৰ নাম হ'ব আসাম অইল কলেজ অফ নাৰ্ছিং এণ্ড আসাম অফ স্কুল অফ নাৰ্ছিং। বুজি পাইছে ফ্ৰেণ্ডছ? তাৰপিছত ইয়াত আপোনালোকক লিখি দিছে এটা বস্তু ভালকৈ আপোনালোকে চাব, ইয়াত কোনসকল ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব সেইসকলক মই কৈ আছোঁ। যিসকলে আনমেৰিড, যিসকলে এতিয়ালৈকে মেৰিড হোৱা নাই, আনমেৰিড ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল ফিমেল কেণ্ডিডেট মে এপ্লাই অনলাইন টু কৰ্ছ। আপোনালোকে এই কৰ্ছটো আপোনালোকে এপ্লাই কৰিব পাৰিব যিসকলে এতিয়ালৈকে বিয়া হোৱা নাই, যিসকলৰ এতিয়ালৈকে বিয়া হোৱা নাই তেওঁলোকে কৰিব পাৰিব, যিসকলে আনমেৰিড হয় টোটেলি তেওঁলোকে কৰিব পাৰিব, যিসকলে মেৰিড তেওঁলোকে কিন্তু নোৱাৰে। চ' ফ্ৰেণ্ডছ, আপোনালোকক এইখিনি কৈ দিলোঁ। তাৰপিছত আপোনালোকৰ ছিট কিমান আছে, 30+30, তাৰমানে আপোনালোকৰ 30+30 60টা আপোনালোকৰ ট'টেল ছিট আছে যিটো আপোনালোকৰ অনলাইন মোডত এপ্লিকেশ্যন কৰিব লাগিব। আপোনালোকৰ অফিচিয়েল ৱেবছাইটটো হ'ল IOCL.com, আপোনালোকে এনেকৈ গুগলত ছাৰ্চ কৰি দিলে আপোনালোকে পাই যাব। অথবা আপোনালোকে ইয়াৰ ওপৰত যদি মই ভিডিঅ' বনাব লাগে আপোনালোকে কেনেকৈ এপ্লাই কৰিব সেই সম্পৰ্কে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাওক, অথবা মোক ইনষ্টাগ্ৰামতো জনাব পাৰে জনটেক অফিচিয়েল, আপোনালোকে তাত গৈ ফ'ল' কৰক আৰু মোক জনাওক, আপোনালোকক মই সম্পূৰ্ণ সহায় কৰিম। আৰু আপোনালোকক এবাউট IOCL Digboi নাৰ্ছিং কৰ্চেছ, আপোনালোকে এইটো এবাউটখিনি আপোনালোকক বুজাই দিওঁ যে ইয়াত কি কৈছে যে কৈছে যে আপোনালোকৰ কৰ্চটো হ'ব B.Sc নাৰ্ছিং, ছিটছ আছে B.Sc নাৰ্ছিঙৰ, যিটো B.Sc নাৰ্ছিং, B.Sc নাৰ্ছিংটো বেলেগ আৰু GNM যিটো নাৰ্ছিং আছে জেনেৰেল নাৰ্ছিং এণ্ড মিড ৱেফেৰী কৰ্চ এইটো বেলেগ কৰ্চ হয়। এইটো দুয়োটা কৰ্চে ফ্ৰেণ্ডছ, দুয়োটা কৰ্চ আপোনালোকৰ ফিমেল কেণ্ডিডেটৰ কাৰণে, মেল কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব নোৱাৰে। চ' ফ্ৰেণ্ডছ বুজি পাইছে, ইয়াত আপোনালোকৰ ছিট আছে আনৰিজাৰ্ভ জেনেৰেল কেটাগৰী, যিসকল ল'ৰা ছোৱালী আছে সেইসকল ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব, কিন্তু সেইসকল ল'ৰা ছোৱালীয়ে আনৰিজাৰ্ভ কেটাগৰীত এপ্লাই কৰিব পাৰিব, আনৰিজাৰ্ভ কেটাগৰীত। বুজি পাইছে ফ্ৰেণ্ডছ? আপোনালোকৰ B.Sc নাৰ্ছিঙৰ কাৰণে আছে 14টা পষ্ট, EWSৰ কাৰণে আছে 3টা পষ্ট, আৰু ST-ৰ কাৰণে আছে 2টা, আৰু ST-ৰ কাৰণে আছে 3টা, আৰু OBC-ৰ কাৰণে আছে 8টা। চ' ফ্ৰেণ্ডছ, এইখিনি বস্তু আপোনালোকে ভালকৈ চাই লওক। আপোনালোকে আনৰিজাৰ্ভ দিছে 14টা, EWS কেণ্ডিডেট মানে কেণ্ডিডেট মানে আপোনালোকে বুজি পাইছে
ইকনমি উইকার সেকশন যখন লড়া ছালিয়ে লড়া নহয় ফ্রেন্ডস যখন ছালিয়ে ইকনমি উইকার সেকশন পড়ে তেওলোকে তেওলোকর কারণে তিনটা জি 30টা পোস্ট আছে হে 30টার পড়া তিনটা পোস্ট আপনালোকর কারণে খালি রাখা হইছে তার পিছত এসসির কারণে রাখা হইছে দুটা এসসির কারণে তিনটা আর ওবিসির কারণে আটটা ভাল খবর এইটোই যে যখন ওবিসি ক্যান্ডিডেট আছে আদার ব্যাকগ্রাউন্ড ক্যাটাগরি তেওলোকর কারণে আটটা পোস্ট খালি আছে ঠিক একই ধরনে ফ্রেন্ডস আপনালোকর জেনারেল নার্সিং যখন জিএনএম করব বিচারে তেওলোকর কারণে ঠিক একই ধরনে একই পোস্ট আছে আনরিজার্ভত আছে 14টা ইডব্লিউএসত আছে 3টা এসসিত আছে 2টা এসটিত আছে 3টা আর ওবিসিত আছে 8টা তারপর আপনালোকক ইয়াত বুঝাই দিও যে ডিউরেশন অফ কোর্স আপনালোকর ডিউরেশন কিমান হব কোর্সটো বিএসসি নার্সিং যখন ছোৱালে বিএসসি নার্সিং পড়িব বিচারে বিএসসি নার্সিংৰ কাৰণে এপিয়ার্ড হব বিচারে এইটো আইওসিএলৰ আন্ডাৰত পঢ়িব বিচারে তেওলোকে 4 ইয়াৰৰ কোর্স হব আপনালোকে 4 বছৰ কৰিব লাগিব তার মানে আপনালোকে যদি এমবিবিএস বা বিএমএস পড়িব যায় ডক্টর পড়িব যায় তেনে 5 বছৰ লাগে আর যদি আপনালোকে বিএসসি নার্সিং কৰে দেন আপনালোকে লাগে 4 বছৰ 4 ইয়াৰ্স লাগে সো ফ্রেন্ডস বুঝি পাইছে যখন বিএসসি নার্সিং করব তেওলোকে 3 বছৰ 4 বছৰ লাগিব আর যখন জিএনএম পড়িব বিচারে জেনারেল নার্সিং এন্ড মিড ওয়েফেয়ারি কোর্স জিএনএম কোর্স উইল বি টাইম রেগুলার কোর্স ফর এ ডিউরেশন 3 ইয়ার্স যখন ছাত্র যখন ছাত্রীয়ে সায়েন্সত পড়িছে হাই সেকেন্ডারি তেওলোকে জিএনএম কোর্স করিব পারিব 3 বছৰ সো ফ্রেন্ডস এইখিনি লগে বুঝি পাইছে তারপর আপনালোকক মই বুঝাই দিও যে এফিলিয়েশন আপনালোকর এফিলিয়েশন কোড আছে এইটো মই বুঝাই দিও এই কলেজখনত যে আপনালোকে পড়িব এফিলিয়েটেড হয় নে নহয় সেইটো জানিবৰ কাৰণে ইয়াত লিখি দিছে হেজটেক দ্য স্টুডেন্টস জি এন এম উইল বি এটেম অইল স্টুডেন্টস অফ নার্সিং এ ও এস এন হুইচ ৰিকগনাইজ বাই ইণ্ডিয়ান নার্সিং কাউন্সিল আপনালোকর যিখন ইণ্ডিয়ান নার্সিং কাউন্সিল আছে সেইখনৰ পৰা আপনালোকর এফিলিয়েটেড হয় আপনালোকে তাতে পড়িব পাৰিব জি এন এম আৰু আপনালোকর এফিলিয়েটেড আছে ইণ্ডিয়ান নার্সিং কাউন্সিল যেনেকৈ আমাৰ হাই ছেকেণ্ডাৰীত আছিলে অসম হাই ছেকেণ্ডাৰী অসম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ঠিক সেনেকৈ ইয়াত আছে আপোনালোকৰ নার্সিং কোর্সটোত আই এন চিৰ পৰা আপোনালোকৰ এফিলিয়েটেড হয় তাৰপিছত আপোনালোকক বিএসসি নার্সিং যিসকলে কৰিব বিচাৰে তেওঁলোকে কোনখনত এফিলিয়েটেড হ'ব আপোনালোকক মই কৈ দি আছো যিসকলে বিএসসি নার্সিং কৰিব বিচাৰে তেওঁলোকে আসাম অইল কলেজ অফ নার্সিং এ অ' চি এনৰ এফিলিয়েটেড হয় আপোনালোকে এইখিনি ভালকৈ চাই ল'ব যিসকলে জি এন এম কৰিব তেওঁলোকে ইণ্ডিয়ান নার্সিং কাউন্সিল আর যখন বিএসসি নার্সিং করব তেওঁলোকর এফিলিয়েটেড কলেজখনের নাম হব আসাম অয়েল কলেজ অফ নার্সিং এ অ' চি এন আর এ অ' চি এন এফিলিয়েটেড টু শ্রীমন্ত ইউনিভার্সিটি হেলথ এন্ড সায়েন্স আপনাদের এ অ' চি এন কি বস্তু বুঝি নাপাব পারে সেই কারণে আপনাদের মানে এইখানে এ অ' চি এন কি বস্তু ভালকে বুঝাই দিও ইয়াত লিখি দিছে এফিলিয়েটেড টু শ্রীমন্ত শঙ্করদেব ইউনিভার্সিটি হেলথ এন্ড সায়েন্স গুয়াহাটি এন্ড গুয়াহাটি কোর্স রিকগনাইজ বাই ইণ্ডিয়ান নার্সিং কাউন্সিল আপনার রিকগনাইজ করেছে যে এফিলিয়েটেড এ অ' চি এন আপনার আমার গুয়াহাটি যে আছে শ্রীমন্ত শঙ্করদেব ইউনিভার্সিটি অফ হেলথ সায়েন্স এফিলিয়েটেড হয় আর গুয়াহাটি দ্য কোর্স ইজ যখন গুয়াহাটিত পড়ব রিকগনাইজ বাই ইণ্ডিয়ান নার্সিং কাউন্সিল ইণ্ডিয়ান নার্সিং কাউন্সিলের এফিলিয়েটেড আছে সো ফ্রেন্ডস এইখানে বুঝি পাইছে তারপর ইলিজিবিলিটি ক্রাইটেরিয়া কি ধরেছে আপনার মানে কই আছো ইলিজিবিলিটি যখন লড়া ছালিয়ে এইটো কোর্স পড়িব বিচার ইলিজিবিলিটি কি লাগবে আপনার এইখানে বুঝাই দিও আপনাদের বিএসসি নার্সিং করব যদি বিচার এইচএসএসএলসি আপনাদের হাই সেকেন্ডারি পাস হব লাগবে 10+2 উইথ সায়েন্স আপনার সাবজেক্ট তিনটা লাগিব থাকিব ফিজিক্স কেমেস্ট্রি বায়োলজি আর ইংলিশ কোর ইংলিশ ইলেকটিভ আপনার এইকেইটা মিলি পেলায় 50% মার্ক থাকিবও লাগিব তেতিয়া আপনাদের এইটো এক্সামত বহিব পাৰিব সো ফ্রেন্ডস বুঝি পাইছে যিসকল ছাত্রছাত্রীর 50% মার্ক আছে তেওঁলোকে এইটো পরীক্ষাত বহিব পাৰিব আৰু তেওঁলোকৰ পিএসসিবি থাকিব লাগিব মানে ফিজিক্স কেমেস্ট্রি বায়োলজি যিসকলে বেচেলার অফ সায়েন্স নার্সিং হব বিএসসি নার্সিং বুলি কয় এইটো আসলতে আর যখন জিএনএম পড়িব বিচারে ইয়াক ধরে দিছে যে 10+2 হব তারপর আপনার ইয়াত পিসিবি লাগিব আর আপনার ইয়াত সার যখন আর্টসর স্টুডেন্ট আছে উইথ আর্টস আপনাদের আর্টসর স্টুডেন্টব জিএনএমর কারণে এপ্লাই করব পাৰিব ইয়াত লিখি দিছে আপনাদের ভালকে চাব পাৰে এইখিনি বস্তু যি বহুত লড়া ছোৱালী যেহেতু আর্টসত আছে তেওঁলোকে পড়িব বিচাৰে আপোনালোকক মই ভালকৈ বুজাই দিওঁ এইখিনি বস্তু জিএনএমৰ কাৰণে হ'ল এইখিনি বস্তু আপোনালোকক এইখিনি বস্তু মই এতিয়া কৈ আছোঁ আপোনালোকে ভালকৈ স্কিপ নকৰাকৈ চাব তেতিয়াহে কিন্তু বুজি পাব আপোনালোকে যদি আৰ্টছৰ ষ্টুডেণ্ট হয় আপোনালোকে তেন্তে কি লাগিব 10+2 লাগিব আৰু যদি ছায়েন্সৰ হয় তেন্তে 10+2 লাগিব ছায়েন্সৰ হ'লে আপোনালোকৰ পিচিবি থাকিব লাগিব পিচিবি মানে আপোনালোকে পাৰ্চেণ্টেজ ধৰি দিয়া নাই আপোনালোকৰ যি পাৰ্চেণ্টেজ হ'লেও কৰিব পাৰিব কিন্তু বিএসসি নাৰ্ছিং হ'লে আপোনালোকৰ 50% লাগিব
আপোনালোকে ফিজিক্স কেমেষ্ট্ৰি বায়োলজি থাকিব লাগিব জি এন এম কোর্সৰ কাৰণে আৰু যিসকলে আৰ্টছত কৰিছে তেওঁলোকৰ মেথমেটিক্স বায়োটেকনলজি ইকনমিক্স পলিটিকেল চায়েন্স হিষ্টৰী জিঅ'গ্ৰাফি বিজনেছ ষ্টাডিজ তাৰপিছত একাউণ্টেঞ্চি হোম চায়েন্স চাইক'লজি ফিজিক'লজি তাৰপিছত ফিলছফি আপোনালোকৰ এইকেইটা ছাবজেক্ট যদি আছিলে হায়াৰ ছেকেণ্ডেৰী যিসকলে ষ্টুডেণ্টে হায়াৰ ছেকেণ্ডেৰী পঢ়িছে ইয়াৰ ভিতৰত যিকোনো ছয়টা ছাবজেক্ট থাকিব লাগিব ছয়টা ছাবজেক্ট আমাৰ হায়াৰ ছেকেণ্ডেৰীত থাকে কিন্তু কাউণ্ট হয় পাঁচটা আপোনালোকৰ ইয়াত ধৰি দিছে আপোনালোকৰ যিসকলৰ এইকেইটা ছাবজেক্ট আছিলে আৰ্টছত পঢ়ি পেলাই তেওঁলোকে জি এন এম কোৰ্চটো এপ্লাই কৰিব পাৰিব আৰু তেওঁলোকে এইটোত অৱতীৰ্ণ হ'ব পাৰিব তাৰপিছত ইয়াত লিখি দিছে যে আপোনালোকৰ ইয়াত ইংলিছ কোৰ ইলেক্টিভ এণ্ড হেল্থ কেয়াৰ ছায়েন্স ভকেচনেল ষ্ট্ৰীম অনলি আপোনালোকৰ যিটো কোৰ্চ হ'ব সেইটো ইংলিছ কোৰ্চ হ'ব ইংলিছত ইংলিছ মাধ্যমত হ'ব আপোনালোকে ইংলিছ মাধ্যমত পঢ়িব লাগিব তাৰপিছত ইয়াত লিখি দিছে যে আপোনালোকে আপোনালোকৰ এছেক ইয়াৰ কোৰ্চৰ পৰা পঢ়া হ'ব লাগিব ইয়াত লিখি দিছে যে আৰ্টছৰ হ'লেও ছায়েন্সৰ হ'লেও আপোনালোকে এছেক আই এ আই এছ এছ চি ই চি বি এছ চি আই চি এছ ই এছ এছ চি ই এইচ এছ চি ই উইথ মিনিমাম এগ্ৰিগেটেড অফ 40% মাৰ্কছ ফৰ জেনেৰেল ই ডব্লিউ এছ অ' বি চি কেটাগৰি যিসকল অ' বি চি ই ডব্লিউ এছ আৰু জেনেৰেল কেটাগৰি আছে তেওঁলোকে 40% মাৰ্ক পাব লাগিব আৰু 35% মাৰ্ক পালেই হ'ব এছ টি এছ চি পি ডব্লিউ ডি কেটাগৰীসকলে চ' ফ্ৰেণ্ডছ বুজি পাইছে এইখিনি কৰিলে আপোনালোকে পঢ়িব পাৰিব জি এন এম কোৰ্চ বা বি এছ চি নাৰ্ছিং আপোনালোকে বি এছ চি নাৰ্ছিং কৰিবলৈ হ'লে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি 50% মাৰ্ক থাকিব লাগিব এণ্ড ইংলিছ ইংলিছ থাকেতো বাধ্যতামূলক তাৰপিছত জেণ্ডাৰ ধৰি দিছে অনলি আনমেৰিড ফেমেল কেণ্ডিডেটছ অনলি আনমেৰিড ফেমেল কেণ্ডিডেটছবোৰেহে বি এছ চি নাৰ্ছিং আৰু আপোনালোকৰ এইটো জি এন এম কোৰ্চটো কৰিব পাৰিব এজ লিমিট ধৰি দিছে আপোনালোকৰ 17-24 ইয়াৰ্ছ আপোনালোকে 17-24 বয়সৰ ভিতৰত হ'ব লাগিব আৰু এজ ৰিলেক্সেশ্যন আছে এছ টি এছ চি অ' বি চি পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে চ' ফ্ৰেণ্ডছ বুজি পাইছে এজ ৰিলেক্সেশ্যন পাব আপোনালোকে এছ টি এছ চি আৰু যিসকল অ' বি চি পি ডব্লিউ ডি কেণ্ডিডেট আছে তেওঁলোকে এজ ৰিলেক্সেশ্যন কিমান বছৰ পাব ইয়াত লিখি দিছে এছ টি এছ চিসকলে পাব 5 বছৰ অ' বি চিসকল এন চিসকলে পাব 3 বছৰ পি ডব্লিউ ডি কেণ্ডিডেটসকলে 10 ইয়াৰ্ছ পাব আৰু যিসকলে পি ডব্লিউ ডি এছ টি এছ চি দুয়োটা হয় তেন্তে 15 ইয়াৰ্ছ আৰু পি ডব্লিউ ডি অ' বি চি এন চি এল হ'লে 13 বছৰ আপোনালোকে এইখিনি কথা বুজি পালে তাৰপিছত ইয়াত লিখি দিছে যে আপোনালোকৰ ছিলেক্টেড কেণ্ডিডেটছ পেইড আপোনালোকৰ মান্থলি কিমান পেইড কৰিব লাগিব ইয়াত লিখি দিছে ফাৰ্ষ্ট ইয়াৰ 2,800 টকা ছেকেণ্ড ইয়াৰ 3,000 টকা থাৰ্ড ইয়াৰত 3,200 টকা আৰু ফৰ্থ ইয়াৰত 3,400 টকা মাত্ৰ আপোনালোকে এইখিনি খৰচ কৰিলে আপোনালোকে বি এছ চি নাৰ্ছিং ক্লিয়াৰ কৰিব পাৰিব তাৰপিছত যিসকল ল'ৰা ছোৱালী আৰ্টছৰ হয় তেওঁলোকে জি এন এমত এপ্লাই কৰিব পাৰিব জি এন এমত আপোনালোকে পে'মেণ্ট কৰিব লাগিব ফাৰ্ষ্ট ইয়াৰত 2,500 টকা ছেকেণ্ড ইয়াৰত 2,700 টকা আৰু থাৰ্ড ইয়াৰত 2,900 টকা চ' ফ্ৰেণ্ডছ বুজি পাইছে এইখিনি কৰিলে আপোনালোকে কৰিব পাৰিব আৰু এডিচনেল বেনিফিটছ আপোনালোকৰ অপৰচুনিটিছ কি থাকিব ফ্ৰী হস্পিটেল একমডেশ্যন আপোনালোকক ইয়াৰ পৰা কি কি থাকিব আপোনালোকৰ ইয়াৰ পাছ কৰি অহাৰ পিছত আপোনালোকে বহুতে চিন্তিত হ'ব পাৰে যে মই যে বি এছ চি নাৰ্ছিং কৰিম অথবা মই যে জি এন এম কৰিম মোৰ কি লাভ হ'ব আপোনালোকৰ লাভটো ইয়াত লিখি দিছে আপোনালোকক ইয়াত দিছে যে আপোনালোকৰ যিখন হস্পিটেল আছে IOCLৰ হওক বা প্ৰাইভেট হওক বা যি হওক আপোনালোকক তাত আপোনালোকৰ জি এন এম বা বি এছ চি নাৰ্ছিং কৰাসকলে 1 ইয়াৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ যিটো এক্সপিৰিয়েঞ্চ বুলি কয় সেইটো আপোনালোকক দিয়া হ'ব অইল ইণ্ডিয়া লিমিটেডৰ তৰফৰ পৰা তাৰপিছত দিয়া আছে যে 2 ইয়াৰ্ছ চল ডিষ্টেচন এ ৱাই ডি দ্য ৱৰ্কিং ইণ্টাৰ চেল বি পেইড আপোনালোকক পইচা পাব মাহিলি 15,000ৰ পৰা 15,000 টকা ষ্টাইপেণ্ড হিচাপে পাব আৰু 16,250 টকা পাব বি এছ চি নাৰ্ছিংসকলে যিসকলে বি এছ চি নাৰ্ছিং পঢ়িব তেওঁলোকে পাব 16,250 টকা আৰু যিসকলে জি এন এম পঢ়িব তেওঁলোকে পাব 15,250 টকাকৈ আপোনালোকক যিটো ট্ৰেইনিং পাছ কৰাৰ পিছত আপোনালোকৰ যিটো ইণ্টেনচিভ বুলি কয় আচলতে আপোনালোকৰ যিটো ইণ্টেনচিভ খাটিব লাগিব এতিয়া অইলৰ পৰাই প্ৰভাইড কৰা হ'ব চ' ফ্ৰেণ্ডছ বুজি পাইছে এইখিনি আপোনালোকে পঢ়াৰ পিছত আপোনালোকৰ বেনিফিট আপোনালোকে কেনেকৈ আপলোড কৰিব লাগিব ফটোবোৰ আপোনালোকৰ পাৰ্চনেল ডিটেইলছ কেনেকৈ কৰিব লাগিব সেই সম্পৰ্কে যদি আপোনালোকক মই ভিডিঅ' বনাব লাগে দেন আপোনালোকে মোক ইনষ্টাগ্ৰামত এতিয়াই ফ'ল' কৰক এতিয়াই ফ'ল' কৰি পেলাই আপোনালোকে মোক এটা মেছেজ কৰক আৰু মোক বিলত ইয়াৰে তলত আপোনালোকে এটা কাম কৰিব পাৰে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে আপোনালোকক মই ভিডিঅ' সহকাৰে সকলোখিনি বনাই বুজাই দেখুৱাই দিম আপলোড কৰি পেলাই চ' ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক এটা কৰি দিব যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই দেন এতিয়া ছাবস্ক্ৰাইব কৰি থওক আগলৈ এনেকুৱা ধৰণৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবলৈ চ' ফ্ৰেণ্ডছ আজিলৈ ৰৈছোঁ গুড বাই
জয় অসম।